চেম টু চেম এইটো ডিজাইনৰ কেক বনাওঁ আহক আজি প্ৰিমিক্স দি বনাম সেইকাৰণে লৈছোঁ ভেনিলা প্ৰিমিক্স একাপ লৈছোঁ কৰ্ণফ্ল'ৰ ওৱান টেবুল স্পুন দেন মেল্টেড বাটাৰ ফিফটি গ্ৰাম ভেনিলা এচেঞ্চ হাফ টি স্পুন এণ্ড গোটেইখিনি ভালকৈ এবাৰ মিক্স কৰি ল'ম মিক্স কৰি হোৱাৰ পাছত ঠাণ্ডা পানী একাপ লৈছোঁ আৰু লাহে লাহেকৈ অলপ অলপ দি এটা স্মুথ বেটাৰ বনাই ল'ম আৰু বেটাৰটোৰ কনচিষ্টেঞ্চি ভিডিঅ'টোত দেখিব পাৰিছে পৰিং কনচিষ্টেঞ্চি টাইপত বনাই লৈছোঁ পানী ব্যৱহাৰ কৰিলোঁ হাফ কাপ কেক টিনটো গ্ৰীচ কৰি লৈছোঁ বাটাৰ দি আৰু মেডাচ এতিয়া লৈছোঁ আৰু কেকটো বেক কৰি হৈ গ'ল এতিয়া হুইপ ক্ৰীমখিনিক হুইপ কৰি ল'লোঁ কেকটো বনোৱা হৈ গ'ল যেতিয়া এতিয়া আহক কে'কটো ডেক'ৰেশ্যন কৰোঁ তিনিটা লেয়াৰত কাটি লৈছোঁ হুইপ ক্ৰীমখিনিত পাৰপল কালাৰ এড কৰিম আৰু লাইট শ্বেড দিম এটা লেভেণ্ডাৰ ধুনীয়া কালাৰ এটা প্ৰস্তুত কৰি ল'ম ত' ভিডিঅ'টো চাই যাব কেনেকৈ মই ডেক'ৰেশ্যন কৰোঁ ক্লায়েণ্টে একদম ছেইম টু চেম বনাবলৈ কাৰণে দিছিল ত' তাকে মই চেষ্টা কৰিম তো ইয়াতে মই লৈছোঁ গাখীৰ আৰু গাখীৰত অকণমান চেনি দি এটা মই চিৰাপ বনাই লৈছোঁ মিল্ক চিৰাপ সেইখিনি দি দিছোঁ তাৰপিছত ক্ৰীম দিছোঁ বাটাৰস্কচ ফ্লেভাৰৰ কেক বনাব দিছিল সেইকাৰণে মই ইয়াতে দিম বাটাৰস্কচ ক্ৰাছ আৰু লগতে পিনাট বাটাৰ ক্ৰাছ কৰি পেলাই ইয়াতে দি দিম তো সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু যদি কোনোবাই প্ৰথমবাৰৰ বাবে মোৰ এই ভিডিঅ'টো চাইছা তেনেহ'লে একদম ম'ষ্ট ৱেলকম ছাবস্ক্ৰাইব কৰি থৈ দিব মোৰ চেনেলটো আৰু লগত থকা বেল আইকনটো ক্লিক কৰি থৈ দিব তেতিয়া যেতিয়া মই কিবা ভিডিঅ' দিওঁ তেনেহ'লে তত যাতে আপোনালোকৰ তাত ন'টিফিকেশ্যন যাব আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাব পাৰিব ন দিছোঁ ছেকেণ্ড লেয়াৰটো ছাইডত হুইপ ক্ৰীম দি দিছোঁ ভালকৈ অলপমান সমান কৰি লৈছোঁ দেন মিল্ক চিৰাপ যি বনাই থৈ দিছিলোঁ সেইখিনি দি দিম তাৰপিছত যেনেকৈ ফাৰ্ষ্ট লেয়াৰটোত দিছিলোঁ ঠিক তেনেকৈ ছেকেণ্ড লেয়াৰটোত দিম হুইপ ক্ৰীম দিম তাৰপিছত বাটাৰস্কচ ক্ৰাছ এণ্ড দেন পিনাট বাটাৰ ক্ৰাছখিনি দি দিম তেনেকৈ ছেকেণ্ড লেয়াৰটো কমপ্লিট কৰি দিম আৰু তাৰ ওপৰত দিম টপ লেয়াৰটো আৰু এতিয়া গোটেইখিনিতে মই ক্ৰীম সানি লৈছোঁ এইটো ক্ৰাম কটিং হৈ গ'ল কৰা আৰু এতিয়া ফ্ৰিজত থৈ দিম অকণমান সময়ৰ কাৰণে এতিয়া লৈ আহিছোঁ মই অকণমান সময় পাছত চেল হৈ যোৱাৰ পাছত লৈ আহিছোঁ এতিয়া ইয়াতে দিম একদম টপম'ষ্ট হুইপ ক্ৰীম লেয়াৰটো এয়া মই একেবাৰে দি দিছোঁ আৰু গোটেইখিনি সমান কৰি ল'ম গোটেইখিনিতে ক্ৰীম ভালকৈ সানি লৈছোঁ তাৰপিছত একদম স্মুথলি মই মিলাই ল'ম তো মই মোৰ কামবিলাক মোৰ ক্লায়েণ্টে যেনেকৈ বিচাৰে ঠিক ছেইম টু ছেইম কৰি দিবলৈ কাৰণে চেষ্টা কৰোঁ যেনেকুৱা ফ্লেভাৰ বিচাৰিছে সি ঠিক সেনেকুৱা ফ্লেভাৰবোৰ এড কৰিবলৈ কাৰণে চেষ্টা কৰোঁ যাতে মোৰ ক্লায়েণ্টে ভাল পায় আৰু মোৰ কামবিলাকত মই ইম্প্ৰুভমেণ্ট আনিবলৈ কাৰণে চেষ্টা কৰি আছোঁ আগলৈও কৰি যাম আৰু এই কেকটো যাতে মোৰ ক্লায়েণ্টে ভাল পায় সেইটোৱে মই হ'প কৰিছোঁ যেনেকুৱা মানে তাই বিচাৰিছে ঠিক তেনেকৈ যাতে মই দিবলৈ পাৰোঁ সেইখিনি মই চেষ্টা কেতিয়া কৰি গৈ আছোঁ চাওঁচোন বাৰু এতিয়া আগলৈ কি হয় ভিডিঅ'টো শেষ হ'লে একদম চাই যাব তো মই ইয়াৰ মিহি ষ্টাৰ নজেলটো ইয়াতে পাইপিং বেগত লৈছোঁ আৰু সেই পেটাৰ্ণছবোৰ ডিজাইনছবোৰ মই আঁকি গৈ আছোঁ যেনেকুৱা মানে থিমটো মোক ফটো চেণ্ড কৰিছিল ঠিক তেনেকৈ দি আছোঁ আৰু ইয়াতে ইয়াতে মেইন মানে ডিজাইনটো হৈছে ৰিবন ৱৰ্কটো ইয়াতে ব্লেক ৰিবনত মানে মিহি ব্লেক ৰিবনটোত এনেকুৱা ব' বনাই দিয়া মানে চাৰিও চাইডে আছে ভালকৈ ফটোখন বাৰু মই আকৌ দেখাম যিটো কেকৰ ডিজাইন মোলৈ চেণ্ড কৰিছিল আৰু সেইটোহে ছেইম টু ছেইম তেনেকুৱা মিহি ৰিবনেৰে মই বৌ বনাইছোঁ তাতে ফটোত চাৰিটা ৰি ব' আছে সেইকাৰণে মই চাৰিটা বনাইছোঁ এয়া ব' হৈ গ'ল এয়া চাৰিটা ব' বনালোঁ আৰু কেকটোৰ চাৰিও চাইডে ইষ্ট ৱেষ্ট নৰ্থ চাউথ তেনেকুৱা ডাইৰেকশ্যনত দি দিছোঁ এয়া চাওকচোন একদম ছেম টু ছেইম হৈছেনে নাই মোক কমেণ্টত জনাব আৰু কেকটোত লিখা হৈ আছে ওৱান ডিগ্ৰী হটাৰ য়েছ ইজ হট এণ্ড মই সুধিছিলোঁ ইয়াতে মানে বাৰ্থডে যিহেতু তাইৰ ইয়াতে নাম দিম নে যি লিখা হৈ আছে এয়া ওৱান ডিগ্ৰী হটৰ সেইটোৱে দিম তাই কৈছে যেনেকৈ আছে বা তেনেকৈয়ে দি দিবা সেইকাৰণে মই যেনেকৈ ফটোখনত চেণ্ড কৰিছিল ঠিক তেনেকৈয়ে দিছোঁ এতিয়া চাওকচোন একদম ছেইম টু ছেইম হৈছেনে নাই যদি হৈছে তেনেহ'লে ফটাফট লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি থৈ দিব মোৰ চেনেলটো আৰু এয়া তাইৰ বাৰ্থডে'ৰ ফটো শ্বেয়াৰ কৰিছে কেনেকুৱা হৈছে বাৰু একদম কিউট লাগিছে নহয়নে বাৰু ঠিক আছে লগ পাম মোৰ নেক্সট ভিডিঅ' টেলেণ্ট বাই বাই টেক কেয়াৰ বাইজ